আইভলেকশনৰ নতুন এটা ফেচ ক্ৰিম দিলে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া বাজিছে 7টা, শুই উঠিলোঁ, ব্ৰাছ কৰিলোঁ আৰু এতিয়া খাই আছোঁ এইফালে চাহ। আৰু আজি যাম ৰুমত তেজপুৰ একবাৰৰ বাবে, তো জলদি জলদি গা চা ধুই লওঁ। তাৰপিছত আৰু ভাদমা যিহেতু চলি আছে, চ' ওচৰৰ মন্দিৰৰ পৰা আহিব আছে, মন্দিৰলৈ গৈ ল'ম। তাৰপিছত আপোনালোকক লগ পাম আৰু একেলগে যাম তেজপুৰ। আহোঁতে ভিডিঅ' শ্বুট নকৰিলোঁ আৰু ডাইৰেক্ট পাই গ'লোহি যোৰহাট ভোগদৈ, যিহেতু ইণ্টাৰডিষ্ট্ৰিক্ট খোলা নাই এতিয়াও বাছবিলাক। চ' আমি লগৰকেইজনৰ লগত একেলগে গাড়ী এখন লৈ যাব লাগিব তেজপুৰ। চ' সিহঁতিও যোৰহাটত ৰৈ আছে, তেওঁলোকক লগ কৰোঁ আৰু তাৰপিছত গৈ আছোঁ তেজপুৰ। অ'কে গাইজ, বহুত দিনৰ বিউটি বাছত লগ পাই গ'লোঁ ভাস্কৰ। ভাস্কৰ বহুত দিনৰ মোৰ লগ আছে, কেনেকুৱা খবৰ খালি কৈ দিয়া আকৌ? ইও যাব আজি লগত। বৰ্তমান খাব লৈছোঁ ফুচকা, এইফালে আছে ভাস্কৰ, প্লেট লৈ ল'লোঁ। তাৰপিছত এইফালে আগফালে দিব ফুচকা। ভাস্কৰে মই এনেদৰে বহু টাইম ৰখিলোঁ আৰু অৱশেষত ওলালেহি পাৰ্থ হ'ল। দিনৰ পাছত লগ পাই গ'লে পাৰ্থ দিলোঁ, কেনেকুৱা ভাস্কৰ? বৰ্তমান ডেৰগাঁও পাৰ হৈ আহিলোঁ আৰু এইডোখৰতে ৰৈছোঁ এটা পাছা ব্ৰেক। পাই গ'লোঁ বোকাখাত আৰু খাই ল'লোঁ পুৰি চাহ। এইফালে ভাস্কৰ চাহ খাইছে, পাঠ আছে, নীলু আছে, গোটেইটাই খাই লৈছোঁ আৰু। লাহে লাহে আন্ধাৰ হৈ গ'ল আৰু এতিয়া বৰ্তমান গৈছোঁ কাজিৰঙা আৰু কিছুমান পাছতে পামগৈ আমি জখলা বন্ধা আৰু তাৰপৰা কলীয়া কোমোৰা পাম। বৰ্তমান গৈ আছোঁ কলীয়া কোমোৰা ব্ৰিজৰ ওপৰত আৰু ব্ৰিজৰ ওপৰত বিশেষভাৱে লাইটৰ ব্যৱস্থাও নাই। অ'
আজকে গাইস বর্তমান তেজপুর টাউন পালোহি আর কিছু সময় পাছতে পাম গৈ রুম আর ভিডিওটো রুমবট এন্ড কৰিম তো চাই থাকক ওকে গাইস আমরা যেটো দেখিছে দেরি হৈ গল সো বিখেক ভিডিও আপোনালোক দেখাব নোৱাৰিলো বাটৰ কিন্তু জিগটা ক্লিপ লৈছিল দেখালো আর রুম পাওয়াতে প্রায় 8:30 বাজিল বর্তমান ফ্রেশেস হললো আর আজি ভিডিওটো ইয়াতে এন্ড কৰো আর এফালে মোর রুমর অবস্থাও বহুত বেয়া হৈ আছে বৰ তো এফালে আছে মনদীপ আর রুম সম ঠিক কৰিব লাগিব তো আজি ভিডিওটো ইয়াতে এন্ড কৰো যদি ভিডিও চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আর সাবস্ক্রাইব কৰি বেল আইকনটো বজাবলৈ পাৰিব তেন্তে আজি লৈ বাই বাই আর যখন মোৰ ইনষ্টাগ্ৰামত ফলো কৰা নাই লিংক ডেসক্রিপশনত আছে গৈ ফলো কৰি দিব আর মোৰ আপডেটবিলাক পাই থাকিব।